এডাল শকত আৰু এডাল ক্ষীণ দুটা ষ্টিলৰ বল দুটা বিট আৰু পানী মণি কেইটা স্তৰ এটা মূৰত ফিক্স কৰা ৰঙা মণিটো শকত স্তৰ এটা মূৰত আৰু হালধীয়া মণিটো ক্ষীণ স্তৰ এটা মূৰত লগোৱা এতিয়া এটা অলপ শকত ষ্টীলৰ বল শকত স্তৰ ডালত সোমোৱা এইবাৰ ৰঙাৰ স্তীঘলে দীঘলে কাটা আৰু স্তৰ ব্যাস কমাবলৈ অকনমান পকাই চেলতে লগাই দিয়া এইটো তোমাৰ সৰু ফুটাৰ দৰে কাম কৰিব যিটো পানী বাহিৰ ওলাব পৰা ৰাস্তাৰ হিচাপে ব্যৱহাৰ হব ডাল পিষ্টল হিচাপে কাম কৰিব এইবাৰডাল শকত স্তৰ মাজত সুমুৱাই পাম্পটো সম্পূৰ্ণ কৰা এইবাৰ পাম্পটো পানীত থোৱা শকত স্তৰডাল এখন হাতেৰে ধৰি ক্ষীণ স্তৰডাল তল ওপৰ কৰা কেইবাৰমান কৰাৰ পিছত পানী পাম্পৰ ওপৰেৰে ওলাব